তো হ্যালো এভরিওয়ান, কেনে আছে? আশা করো ভালো আছে। তো বিহুর বতর, সকলকে বিহুর কামনা, শুভেচ্ছা আর কামনা থাকিল। আর এতিয়া মই যাই আছো মানে বিহুর কারণে, মানে বিহুর পিঠা লাড়ু আর কিবা কিবি লই আছে মোর ফ্রেন্ড প্রতীক, তার রুমলে। তো ব্লগ যাও আর কি কি খুয়াই মোক আর চাই থাকিম, চাই থাকক মোর লগত। আৰু আপোনালোকেও উপভোগ কৰিব আৰু দিয়ক। তো এতিয়া সন্মুখত আছে মোৰ ৰুম, মই হোষ্টেল এৰি আহিলোঁ, হোষ্টেলৰ পৰা ওলাই আহিলোঁ। হোষ্টেলত কোনো অহা নাই, মোক অকলে। তো বজাৰ কৰিছোঁ অলপ চলপ, ৰাতি বনাম খানা, কিন্তু এতিয়া সন্ধিয়া হৈছে। তো বাহিৰত খাই আহি লাগে কলেজ যায়, এইটো ছাইড কলেজ, এইটো ছাইড কলেজ, এইটো ছাইড গাঁও, আৰু এইটো ছাইড মানে মই য'ত যাম প্ৰতীকৰ ৰুম, প্ৰতীক মঞ্জতীয়াহনৰ ৰুম। এইটো এইটো সন্মুখত এইটোৱে ৰুম, এইটো গেট, সন্মুখত গেট। তো সোমাই যাম, সিহঁতো আজি আহিছে। তো এইটো সোমাই গ'লোঁ, এইটো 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 ইভাগে এটা, ইভাগে এটা। এই মোক মাতিলে আৰু ইভাগে কোন আও জেমছ, তুমি ইয়াতে কিয় আও? চাহ বনাই আছে মোৰ কাৰণে নেকি? লাল চাহ নেকি? জেমছ, তোমাৰ হোষ্টেল দেখোন ইভাগে, তুমি ইয়াতে কিয়? মোক কোৱা নাই কিয়? চাহ খাব আহিছা তুমি? অঁ দিয়া। আৰু ইভাগে আছে প্ৰতীক কাহন, এই মই ময়ে চাওক দেখোন। অঁ এইটো জেনবি চিৰাং, চিৰাং ময়ো জেনবি, ইও জেনবি, এইও জেনবি। তো এইটো হাবি জোতা কেনে? এইটো আৰু সিহঁতৰ অৱস্থা চাওক, ৰুম। আৰু আমাৰ মঞ্জুতি অহা নাই না, সেইকাৰণে লাইটটো অফ আছে। আমাৰ মঞ্জুতি আৰু সুজন অহা নাই। তো মই চক কিন্তু সঁচাই তোন, মই ভাবছোঁ মই অকলে যাই আছোঁ নেকি। দে পাণ্ডা জেলত আছে ই এতিয়া, তো চাই থাকক ভিডিঅ'টো আৰু কিবা কবি নেকি? আৰু এই অৱস্থা চাওক, ৰুমৰ অৱস্থা চাওক। আইঅ চাহ খোৱা গ্লাছ চাওক না, আইঅ চাওক এইটো, এইটো চাহ খোৱা গ্লাছ। অ' মা, আৰু এই গ্লাছ গ্লাছ আৰু এইবিলাক কি বাবু? ষ্টৰেজ, ষ্টৰেজ। আৰু কিবা দেখা হাও? এই পিঠা মোৰ কাৰণে লৈ আহিছে দে, আমাৰ কাৰণে, চৰি আমাৰ কাৰণে। এইটো পিঠা, এই পিঠা, আৰু এইটো কি বৰা পিঠা না, এইটো পিঠা। তো এইবিলাক খাম আমি এতিয়া চাহেৰে। এইটো কাপ বোলো অষ্ট্ৰেলিয়াৰ পৰা আনা হৈছে, এইটো কাপ, এইটো কাপ ক'ৰ পৰা আনা হৈছে? আৰু এইটো ক'ৰ পৰা আনা হৈছে? মঞ্জুতিৰ কাপ, ইম্পৰ্টেড, ইম্পৰ্টেড ফ্ৰম সুইডেন, সুইডেন। আৰু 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 এইটো তোৰটো তই যে খালি, আৰু এটা যে আছিল এইটো, এইটো এইটো অষ্ট্ৰেলিয়াৰ পৰা আনা হৈছে, এইটো অষ্ট্ৰেলিয়াৰ পৰা আনা হৈছে কাপ। আৰু আৰু মেহেংগাই, বহুত মেহেংগাই হ'ব ইয়ে, ইয়ে হটাবাৰ আছিল আয়া, ইয়ে হটাবাৰ, ইয়ে হটাবাৰ আছিল আয়া, মোৰ ইয়ে কাহ আছিল আয়া, ইয়ে ইয়ে সুজন, সুজন বাংলাদেশে গোৱাল নাই, বাংলাদেশ চিল আয়া, বাংলাদেশ চিল আয়া। বাংলাদেশৰ পৰা আহিছে, বাংলাদেশ ভাল হৈছে, ভাল হৈছে চাহটো, ভাল হৈছে। কেতিয়া চাহ চাহ মোক কেন, এই তোক তোক ছোৱালী, তই ছোৱালী নাপাৱ জানা, চাহ বনাব নাজা, এই ছোৱালী নাপায়। হেল্ল' গাইজ, কোনোবাই ছোৱালী যদি চাই আছা, ইয়াকতো পচন্দ নকৰিবা, চাহ বনাব নাজানে। এই মুখখন খুলি দি, খুল এইটো খানজিৎ ব্ৰহ্ম, খানজিৎ ব্ৰহ্ম। এতিয়া চাহ খোৱা শেষ হৈ গ'ল, চাহটো ভালেই হৈছে। আৰু বাকী এতিয়া কি কয় শুনক,
Sakin, De tata bye bye aru lof saita kok kiba kibi yo buri mun pigin ning jeni ba buri buri la nao ho gaya ye kya hai ye hai something jeni kiske liye ha phas gaya dekho bhai isko believe mat karna ye phas gaya ye phas gaya okay bye bye tata video la bolo kuch nahi bye bye tata chale chalte hain room mein abhi ghumenge thoda idhar bahar mein